নমস্কার, পি আই নিউজলৈ আপোনালোকক পুনৰ স্বাগতম জনায়। ষ্টুডিঅ'ত মই মিতুল দাস জনাইছোঁ। এই মুহূৰ্তত এটা বিগ ব্ৰেকিং নিউজ। এবাৰ দিল্লীৰ যন্তৰ মন্তৰ কপাইছে নেমচুৱে। দিল্লীৰ যন্তৰ মন্তৰত নেমচুৰ প্ৰতিবাদী কাৰ্যসূচী দিল্লীৰ যন্তৰ মন্তৰ এতিয়া নেমচুৰ প্ৰতিবাদী কাৰ্যসূচী সম্পন্ন কৰা হৈছে। আৰু ধৰ্মীয় সংখ্যালঘু যি উচ্ছেদ আৰু যি মাদ্ৰাজা উচ্ছেদক লৈ দিল্লীৰ যন্তৰ মন্তৰ কপাইছে নেমচুৱে। জনাইছোঁ এই মুহূৰ্তত দৰ্শকসকলক, দিল্লীৰ যন্তৰ মন্তৰত নেমচুৰ প্ৰতিবাদ আৰু ধৰ্মীয় সংখ্যালঘুৰ অমানৱীয় উচ্ছেদ, জেহাদীৰ নামত মাদ্ৰাজা উচ্ছেদ আৰু উচ্ছেদিত পৰিয়ালক পুনৰ সংস্থাপন ইত্যাদি বিভিন্ন দাবীৰে এতিয়া দিল্লীৰ যন্তৰ মন্তৰ কপাইছে নেমচুৱে। আৰু উত্তৰ পূৰ্বাঞ্চলৰ সংখ্যালঘু ছাত্ৰ সন্থা চমুকৈ নেমচুৱে চাৰিদফীয়া দাবীৰে দিল্লীৰ যন্তৰ মন্তৰত দুই ঘণ্টীয়া অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰিছে। দিল্লী যন্তৰ মন্তৰত কাৰ্যসূচী ৰূপায়ণ কৰিছে নেমচুৱে। ভাৰতৰ ৰাষ্ট্ৰপতি, প্ৰধানমন্ত্ৰী, গৃহমন্ত্ৰীক, সংখ্যালঘু উন্নয়ন দপ্তৰৰ মন্ত্ৰীক স্মাৰক পত্ৰ প্ৰেৰণ কৰিছে নেমচুৱে। আৰু পুনৰবাৰ জনাইছোঁ দৰ্শকসকলক, দিল্লী যন্তৰ মন্তৰত নেমচুৰ প্ৰতিবাদী কাৰ্যসূচী, ধৰ্মীয় সংখ্যালঘুৰ অমানৱীয় উচ্ছেদ বন্ধ, জেহাদীৰ নামত মাদ্ৰাজা উচ্ছেদ বন্ধ আৰু উচ্ছেদিত পৰিয়ালক পুনৰ সংস্থাপন দিয়াৰ বিভিন্ন দাবীৰে নেমচুৱে এতিয়া প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে দিল্লী যন্তৰ মন্তৰত। উত্তৰ পূৰ্বাঞ্চল সংখ্যালঘু ছাত্ৰ সন্থা চমুকৈ নেমচুৱে চাৰিদফীয়া দাবীৰে দিল্লী যন্তৰ মন্তৰত দুঘণ্টীয়া অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰিছে। সেইকাৰণে আহিছোঁ আজি। আমি যি ধৰ্ণা কাৰ্যসূচী অহাৰ উদ্দেশ্য হ'ল, নেমচুৱে যি উদ্দেশ্যবিলাক লৈ ইয়াত ধৰ্ণা কাৰ্যসূচী পালন কৰিবলৈ লৈছে, তাত আমি অসম সংখ্যালঘু সংগ্ৰাম পৰিষদৰ তৰফৰ পৰা আমি পূৰ্ণ সহায় আমি সিহঁতৰ সমৰ্থন থাকিব। সেইকাৰণে আমি আজি আহিছোঁ। আৰু আমি যোৱা আমাৰ অসমত নজিৰবিহীন ঘটনা অসম চৰকাৰে চলাই থকা হৈছে, সেই বিল্ডিং শিক্ষানুষ্ঠান, সেই শিক্ষানুষ্ঠান বিল্ডিংটো জে চি বি লগাই বা ভাঙি দিয়া হৈ আছে। একে একে চাৰিখন বা মাদ্ৰাছা তেনেধৰণৰ ভাঙি দিয়া হ'ল। সেইকাৰণে আমি খুবেই মানে দুখিত। আমি এই নেমচু উত্তৰ পূৰ্বাঞ্চল সংখ্যালঘু ছাত্ৰ ইউনিয়নৰ যিবিলাক সমস্যা লৈ আজি ইয়াত ধৰ্ণা কাৰ্যসূচী দিছে, সেইকাৰণে আমি অসম সংখ্যালঘু সংগ্ৰাম পৰিষদৰ আমি পূৰ্ণ সমৰ্থন। আজিৰ নামত আমাৰ ধৰ্মীয় শিক্ষানুষ্ঠান মাদ্ৰাছা, সেই মাদ্ৰাছাৰ বিল্ডিং ভাঙি পেলাই দিয়া হৈ আছে, যাৰ কাৰণে আমি খুব দুখিত। আমি চৰকাৰৰ ওপৰত যে চৰকাৰে আমি কি অন্যায়টো কৰিছোঁ, যদি কোনো দুখী থাকে, কোনো জেহাদী থাকে বা কোনো অলকায়দাৰ মানুহ থাকে, যদি কোনো মাদ্ৰাছা স্কুল য'তে থাকক, সেই স্কুল মাদ্ৰাছাই সেই অলকায়দা বা সেই জেহাদীৰ সদস্যক কৰায়ত্ব কৰি তদন্ত কৰি সিহঁতক যদি দুখী হয় উপযুক্ত শাস্তি দিয়ক, দৰকাৰ পৰিলে ফাঁচি দিয়ক, তাত আমাৰ পূৰ্ণ সমৰ্থন থাকিব। কিন্তু এখন বিল্ডিং ঘৰ, শিক্ষা অনুষ্ঠান, মাদ্ৰাছা শিক্ষানুষ্ঠান, ইয়াতে আমি ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ। কিন্তু আজিৰ তাৰিখলৈকে আমাৰ যিবিলাক মাইনৰিটি সমস্যা, সেই সমস্যাবিলাক চৰকাৰে কোনো মানে কাম কাজ কোনো এটাও কৰা নাই। আৰু উল্টা আৰু চৰকাৰে আমাক হেৰাছমেণ্ট চলাই থকা হৈছে, তাত আপোনালোকে আটাই নিশ্চয় জানে, অসমৰ ৰাইজেও জানে বা ভাৰতবৰ্ষৰ বিভিন্ন ঠাইত জানে যে অসমত এনেকৈ এটা ধৰ্মীয় সংখ্যালঘু সকলৰ ওপৰত এনেকৈ নেমচুৰ এই ধৰ্ণা কাৰ্যসূচীৰ প্ৰতি সন্মান জনাই আমাৰ এই সমস্যাবিলাক যাতে অতি সোনকালে যাতে সমাধান কৰা হয়, তাৰ কাৰণে আমি নাগরিক পজিট প্রকাশ পুয়া সাতাশ লাখ লোক আধার কার্ড দিয়ে সংখ্যালঘুৰ অমানৱীয় উচ্ছেদ বন্ধ কৰক, জেহাদী নামত মাদ্ৰাজা উচ্ছেদ বন্ধ কৰক আৰু উচ্ছেদিত পৰিয়ালক পুনৰ সংস্থাপন দিয়ক ইত্যাদি শ্লোগানেৰে দিল্লীৰ যন্তৰ মন্তৰ কপাইছে নেমচুৱে। আৰু উত্তৰ পূৰ্বাঞ্চল সংখ্যালঘু ছাত্ৰ সন্থা চমুকৈ নেমচুৱে চাৰিদফীয়া দাবীৰে দিল্লীৰ যন্তৰ মন্তৰত দুঘণ্টীয়া অৱস্থান ধৰ্মসূচী কাৰ্যসূচী ৰূপায়ণ কৰিছে। আৰু ভাৰতৰ ৰাষ্ট্ৰপতি, প্ৰধানমন্ত্ৰী, গৃহমন্ত্ৰী আৰু সংখ্যালঘু উন্নয়ন দপ্তৰৰ মন্ত্ৰীক স্মাৰক পত্ৰ প্ৰেৰণ কৰিছে নেমচুৱে। মাদ্ৰাছা আমাৰ সাংবিধানিক অধিকাৰ হিচাপে মাত্ৰ
পঁচপন্ন চনৰ নাগৰিকত্ব আইন অনুসৰি যিটো NRC প্ৰকাশ পালে, সেই NRC প্ৰকাশ পোৱাৰ পিছত আজিলৈকে তেওঁলোকক পৰিচয় পত্ৰ প্ৰদান কৰা হোৱা নাই। কি কাৰণত পৰিচয় পত্ৰ প্ৰদান কৰা হোৱা নাই? যিহেতু ফাইনেল NRC ওলাই গৈছে, তেওঁলোকক পৰিচয় পত্ৰ প্ৰদান কৰিব লাগে। তাৰ পিছত আপোনালোকে জানে যে বায়োমেট্ৰিক পৰীক্ষা 17 লাখ লোকৰ নাম বাদ পৰিছে আৰু অতিৰিক্ত মিলাই মুঠ 27 লাখ লোকক এতিয়ালৈকে আধাৰ কাৰ্ড প্ৰদান কৰা হোৱা নাই। এতিয়া চৰকাৰে কৈ আছে যে ৰেচন কাৰ্ড যদি বনায় তাতে আপোনাৰ আধাৰ কাৰ্ড লাগিব, পান কাৰ্ড লিংক কৰিলে আধাৰ কাৰ্ড লাগিব, বেংকৰ কাগজ পত্ৰ বনালে আধাৰ কাৰ্ড লাগিব, কিন্তু আধাৰ কাৰ্ড দিয়া নাই। তাৰ ওপৰত অতি দুখৰ কথা, মানে অসমৰ সংখ্যালঘুসকলৰ কাৰণে অতি দুখৰ কথা যে বৰ্তমান চৰকাৰখনে সংবিধান ভংগ কৰিছে। অসমত ভাৰতীয় সংবিধানে যিটো যে ধৰ্মীয় আৰু ভাষিক সংখ্যালঘু লোকসকলে যদি তেওঁলোকে নিজাকৈ স্কুল মাদ্ৰাছা খুলিব খোজে আৰু নিজাকৈ তাৰ তত্বাৱধান কৰে তেতিয়াহ'লে চৰকাৰে পৰাপক্ষত সহায় কৰিব লাগে। কিন্তু এতিয়ালৈকে দেখা পাইছো যে তেওঁলোকক সহায় কৰাৰ পৰিৱৰ্তে মাদ্ৰাছা ভাঙি দিছে। কোনোবাই বেয়া কাম কৰিব পাৰে, কোনোবা মানুহ উগ্ৰপন্থী হ'ব পাৰে, কোনোবা জেহাদী হ'ব পাৰে, চৰকাৰে তাক গ্ৰেপ্তাৰ কৰিব লাগে, এৰেষ্ট কৰিব লাগে। এইটো আমাৰ দাবী, বেয়া সদায় বেয়া, বেয়াক আমি কেতিয়াও ছাপোৰ্ট নকৰো। গতিকে জেহাদীৰ লগত তুলনা কৰি এখন মাদ্ৰাছা ভাঙি দিয়া, মাদ্ৰাছাত শান্তি সম্প্ৰীতিৰ বাণী বিলোৱা হয়, ধৰ্মৰ কথা সংগঠন, তা আমাৰ কাম হৈছে গণতান্ত্ৰিকভাৱে আন্দোলন কৰা। গতিকে আমি ইয়াতে আন্দোলন কৰিম। আজি ইয়াত 200 মানুহ আহিছো, কাইলৈ আমি 500 মানুহ আহিম, আমি গুৱাহাটীতো আন্দোলন কৰিম, আমি আকৌ দিল্লীলৈ আহিম। আমাৰ কথা চৰকাৰে আমাৰ কথা শুনিব লাগে। আমি চৰকাৰ বিৰোধী বা চৰকাৰৰ আমি সমালোচনা কৰিবলৈ দিল্লী যন্ত্ৰ মন্ত্ৰ কথা নাই। আমাৰ কথা হ'ল যে অসমৰ কথা, অসমৰ দুৰ্ভগীয়া শোষিত লাঞ্ছিত বঞ্চিত সংখ্যালঘু মানুহখিনিৰ দৰদ বুজিব লাগে, সংখ্যালঘু মানুহখিনিক ন্যায় দিব লাগে, নিৰাপত্তা দিব লাগে, জীয়াই থকাৰ অধিকাৰ দিব লাগে, তেওঁলোকৰ মৌলিক অধিকাৰ ভংগ কৰিব নালাগে। মুখ্যমন্ত্ৰী হম তো আপকো বনা হে না, হমাৰা ভোট চে আপ মন্ত্ৰী জো ভি মন্ত্ৰী হো আপ বনে হে, আপ বনকৰ হমাৰা ঘৰ তোড় ৰহো, হমাৰে মাদ্ৰাছে কো তোড় ৰহো, হমাৰে সিটিজেনশ্বিপ জো সুপ্ৰিম কোর্ট কে দ্বারা দিয়ে হে আপ ইসকা পরিচয় পত্র নেই দে রহো, ক্যা ক্যা কারণ হে? তো আমি কেন্দ্রীয় সরকার আর অসম সরকার দাবি জানাইছো আজি দিল্লী জনতা যে আমাক মানবীয় অধিকার লাগে, আমাক জিয়াই থকার অধিকার লাগে। আমি ভারতের কারণে, অসমের কারণে আমি মরিব পারো, আমি অসমতে জন্মছি, আমি কোনো পাকিস্তানি নহয়, আমি কোনো বাংলাদেশি নহয়, আমি ভারতীয় নাগরিক। আপনার যান অধিকার আছে মোরও আমারও সিমানে অধিকার আছে। দেশৰ স্বার্থত কাম কৰিব লাগে, অন্যায় কৰিব নালাগে, পাপ কৰিব নালাগে বুলি শিকোৱা হয়, কিন্তু দেখা পাইছো যে মাদ্ৰাছা ভাঙি দিছে। অতি দুখৰ কথা আৰু যে চাক যিসকল ভাৰতীয় মানুহ যিসকলক ব্ৰহ্মপুত্ৰ নদীৰ গৰাখ অনিয়াই তাতে ভাঙি দিছে, ঘৰ বাৰী ভেটি উবুৱাই লৈ গৈছে, তেওঁলোকক আজি 40-50 বছৰ ধৰি বিভিন্ন ঠাইত বসবাস কৰি আছে, তেওঁলোকৰ মাটি বাৰী নাই, তেওঁলোকক পুনৰ সংস্থাপন দিব লাগে। উই আৰ ইণ্ডিয়ান চিটিজেন, উই হেভ ইকুৱেল ৰাইটছ, আমি ভাৰতীয় নাগৰিক, আমাৰ সমান অধিকাৰ আছে। ভাৰতীয় সংবিধানে হামে সমান অধিকাৰ দিয়া হে, কিয় হামে ডিষ্ট্ৰেক্ট কৰো ভাই? হাম তো ঈশ্বৰে NRC সন্মানীয় সুপ্ৰিম কোৰ্টৰ তত্বাৱধানত প্ৰকাশ পালে, 1955 চনৰ নাগৰিকত্ব আইন অনুসৰি যিটো NRC প্ৰকাশ পালে, সেই NRC প্ৰকাশ পোৱাৰ পিছত আজিলৈকে তেওঁলোকক পৰিচয় পত্ৰ প্ৰদান কৰা হোৱা নাই। কি কাৰণত পৰিচয় পত্ৰ প্ৰদান কৰা হোৱা নাই? যিহেতু ফাইনেল NRC ওলাই গৈছে, তেওঁলোকক পৰিচয় পত্ৰ প্ৰদান কৰিব লাগে। তাৰ পিছত আপোনালোকে জানে যে বায়োমেট্ৰিক পৰীক্ষা 17 লাখ লোকৰ নাম বাদ পৰিছে আৰু অতিৰিক্ত মিলাই মুঠ 27 লাখ লোকক এতিয়ালৈকে আধাৰ কাৰ্ড প্ৰদান কৰা হোৱা নাই। এতিয়া চৰকাৰে কৈ আছে যে ৰেচন কাৰ্ড যদি বনায় তাতে আপোনাৰ আধাৰ কাৰ্ড লাগিব, পান কাৰ্ড লিংক কৰিলে আধাৰ কাৰ্ড লাগিব, বেংকৰ কাগজ পত্ৰ বনালে আধাৰ কাৰ্ড লাগিব, কিন্তু আধাৰ কাৰ্ড দিয়া নাই। তাৰ ওপৰত অতি দুখৰ কথা, মানে অসমৰ সংখ্যালঘুসকলৰ কাৰণে অতি দুখৰ কথা যে বৰ্তমান চৰকাৰখনে সংবিধান ভংগ কৰিছে। অসমত ভাৰতীয় সংবিধানে যিটো